কেনেকে হৈছিল ঘটনাটো কেনেকে হৈছিল মানে আমি দূৰত আছিলোঁ গতিকে তাৰ পৰা অলপ শব্দ এটা হোৱাত আমি দৌৰি আহিছোঁ তো জানিব পৰা মতে আপোনাৰ যিখন টমটমৰ আছিলে সেইখন আপোনাৰ গিলাধাৰী দলঙৰ পৰা আহি আছিলে গা ধুই বৰগুমৰ কাৰণে আজি সোমবাৰ আৰু ট্ৰাকখন আছিলে আপোনাৰ তেজপুৰৰ পৰা বিশ্বনাথ চাৰিআলি দিশত তো তাতে আপোনাৰ ভুলৰ আপোনাৰ এক্সিডেণ্ট হ'ল আৰু যি আপোনাৰ টমটম দুজন ব্যক্তি আছিলে সিহঁতক আপোনাৰ 108লৈ পঠিয়াই দিছোঁ আপোনাৰ চিভিললৈ কিন্তু এজন আপোনাৰ সংকটজনক আছে আৰু এজন ঠিকে আছে জুপিয়াই দিয়াৰ কাৰণে টমটমৰ পৰা কিন্তু টমটমৰ অৱস্থা নাই টমটম একেবাৰে গুড়া হৈ গৈছে হয় আপোনালোকে এবাৰ দেখুৱাব পাৰে Join USTM.